Hello friends, মই পৰিস্মিতা ৰেচিপিজ এণ্ড লিভিঙত আজি আপোনালোকৰ বাবে এটা হেলদি লগতে টেষ্টি ৰেচিপি লৈ আহিছোঁ। এয়া হৈছে তেল নিদিয়াকৈ বুটৰ ঘুগনি কি ধৰণে বনাব আৰু এয়া সোৱাদৰো হ'ব। তেনেহ'লে দেৰি নকৰি ভিডিঅ' ষ্টাৰ্ট কৰোঁ। এতিয়ালৈ যদি আপোনালোকে চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ তলত থকা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বাটনটো টিপি দি দিব। আৰু যিসকলে অলৰেডি কৈছে তেওঁলোকক ধন্যবাদ জনাইছোঁ। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্টত জনাবলৈ নাপাহৰিব। আহক ভিডিঅ' ষ্টাৰ্ট কৰোঁ। বুটৰ ঘুগনিৰ বাবে আপোনালোকে কাবলি বুট বা যিটো কলা চানাৰ বুট থাকে সেয়াও ল'ব পাৰে। মই ইয়াতে কাবলি বুট লৈছোঁ 1 কাপ আৰু এইখিনি ভালদৰে ধুই ৰাতি তিয়াই থৈ দিছিলোঁ আৰু ৰাতিপুৱা এয়া ডাবল হৈ ফুলি গৈছে দেখিছে। আৰু এইখিনি এবাৰ ধুই ল'ব কাৰণ গৰমৰ দিনত অলপ গোন্ধ এটা ওলাব পাৰে, সেইকাৰণে এবাৰ মই বুটখিনি ধুই লৈছোঁ আৰু এইখিনি এতিয়া প্ৰেছাৰ কুকাৰত দি থৈ দিছোঁ। আৰু আগে মছলাখিনিও আমাক লাগিব, গতিকে এইখিনি প্ৰেছাৰ কুকাৰত থৈছোঁ। এতিয়া হওক মছলাখিনিও চাই লওঁ। মছলাৰ বাবে আমাক প্ৰয়োজন হ'ব আদা 1 ইঞ্চি টুকুৰা, হালধি আধা ইঞ্চি টুকুৰা, যদি আছে দিব পাৰে, নাথাকিলেও কোনো কথা নাই। আৰু জলকীয়া যেনেকুৱা জ্বলা ভাল পায় সেই হিচাপে ল'ব। নহৰু 5-6 কোহ লৈছোঁ, পিঁয়াজ সৰু 2টা আৰু বিলাহী মিডিয়াম চাইজৰ 1টা। বিট কালাৰৰ কাৰণে দিছোঁ, যদি আছে দিব পাৰে। 1 ইঞ্চি 1 টুকুৰা লৈছোঁ। আৰু মিক্সিত বিলাহী বিট হালধি আদা দি ভালদৰে এইখিনি পেষ্ট কৰি লৈছোঁ। এয়া দেখিছে একেবাৰে মিহিকৈ পেষ্ট কৰি লৈছোঁ। আৰু এতিয়া 1 কাপ পানী লৈছোঁ আৰু এই পানীখিনি মিক্সিত অলপ অলপ দি পিনে ভালদৰে মিক্সিত লাগি থকাখিনিও প্ৰেছাৰ কুকাৰত বুটৰ লগত দি দিছোঁ। টোটেল ইয়াতে মই 1 কাপ পানী দি দিছোঁ। আৰু যিখিনি এতিয়া নহৰুখিনি সৰুকৈ কাটিছোঁ, পিঁয়াজখিনিও মিহি মিহিকৈ কাটি লৈছোঁ, জলকীয়া কাটি এই গোটেইখিনি ইয়াতে প্ৰেছাৰ কুকাৰত দি দিছোঁ। ইয়াতে এতিয়া নিমখ দিব লাগিব সোৱাদ অনুসৰি। নিমখ মই ইয়াতে ৰক চল্ট ব্যৱহাৰ কৰিছোঁ, বগা নিমখতকৈ ৰক চল্টটো অলপ পিংকিছ কালাৰ। এয়া দেখিছে, এয়া নিমখ বেছি হেল্ডি হয় বগাটোতকৈ, নিমখটোতকৈ, সেইকাৰণে মই পিংক নিমখে ব্যৱহাৰ কৰোঁ আৰু আপোনালোককো দেখুৱাই দিলোঁ। আৰু এয়া অলপ দি দিছোঁ আৰু এতিয়া এইটো হুইচেল মাৰিব গেছত উঠাই দি দিছোঁ। ইয়াতে 3টা হুইচেল মাৰিব দিছোঁ। যদি আপোনালোকৰ তেতিয়াও নিসিজে চাই ল'ব, যদি নিসিজিলে আৰু এটা মাৰি দিব। আৰু এতিয়া মছলাখিনি ৰেডি কৰোঁ। ইয়াতে গৰম পানী 2 চামুচ দিছোঁ ডাঙৰ চামুচেৰে আৰু তাতে আধা চামুচ আমচুৰ পাউডাৰ আৰু ধনিয়াৰ গুড়া জিৰাৰ গুড়াও আধা চামুচ দিছোঁ। হিং 2 চিকুট দি দিছোঁ আৰু এইখিনি মিক্স কৰি লৈছোঁ। আৰু ইফালে আমাৰ বুটখিনিও চাই লৈছোঁ সিজিছেনে নাই। এয়া দেখিছে অলপমান সিজিব বাকী আছে, এটা হুইচেল আৰু লাগিব। এইখিনি মছলাখিনি আপোনালোকে একেলগে প্ৰথমতে পিঁয়াজ নহৰুৰ লগতে দিব পাৰে, মই পাহৰিছিলোঁ কাৰণে এতিয়া দি দিছোঁ। আৰু এইখিনি দি ইয়াতে এটা হুইচেল মাৰিব দিছোঁ কাৰণ এইখিনি এতিয়া আমাৰ সিজা নাই ভালকৈ। আৰু হুইচেল মাৰিলে আৰু হুইচেল মৰাৰ পিছত গেছটো ভালদৰে যোৱাৰ পিছতহে ঢাকনিখন খুলিব। এয়া দেখিছে আমাৰ ৰেডি হৈ গৈছে। এতিয়া ইয়াৰ ওপৰত কেঁচা ধনিয়াৰ পাত অলপ দি দিছোঁ আৰু আমাৰ অইল ফ্ৰী বুটৰ ঘুগনি ৰেডি।
কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব আজিলৈ আহোঁ বাই বাই